প্ৰভু যীশুৰ মধুৰ নামত সকলোকে নমস্কাৰ। মই আজি আপোনালোকক পবিত্ৰ বাইবেলৰ পৰা আধ্যাত্মিক আচাৰ ব্যৱহাৰৰ বিষয়ে ক'ব বিচাৰিছোঁ। ইজৰাইল লোকসকলৰ কিছুমান আচাৰ ব্যৱহাৰত ঈশ্বৰ অসন্তুষ্ট হৈছিল। তেওঁলোকৰ নিজৰ পৰম্পৰাগত নিয়ম ৰীতি নীতি স্বভাৱ আচৰণ কাম কাজে ঈশ্বৰক বাৰে বাৰে বেজাৰ দিছিল। ঈশ্বৰে ইজৰাইল লোকসকলক কৈছিল, তোমালোকে নিজ নিজ আচাৰ ব্যৱহাৰ আৰু কাৰ্য সম্পূৰ্ণকৈ শুধৰোৱা। যদি কোনো মানুহ আৰু তাৰ ওচৰ চুবুৰীয়াৰ মাজত তোমালোকে ন্যায় বিচাৰ সম্পূৰ্ণকৈ সিদ্ধ কৰা, বিদেশী মাউৰা আৰু বিধৱাক উপদ্ৰৱ নকৰা আৰু এই ঠাইত নিৰ্দোষী ৰক্তপাত নকৰা, নাইবা তোমালোকৰ অপৰাধৰ কাৰণে ইতৰ দেৱতাবোৰৰ পাছত নচলা, তেন্তে মই এই ঠাইত তোমালোকৰ পূৰ্বপুৰুষসকলক দিয়া এই দেশত তোমালোকক অনন্তকাললৈকে বাস কৰাম। জিৰিমিয়া 7:5-7। ঈশ্বৰে ভাৱবাদীসকলৰ যোগেদি ইজৰাইল লোকসকলৰ নিয়ম ৰীতি নীতি স্বভাৱ আচৰণ ব্যৱহাৰ আৰু কাম কাজত যে অসন্তুষ্ট তাক সাৱধান বাণীৰে জনাই দিছিল। তেওঁলোকে দুইমন হৈ ঈশ্বৰ জিহুৱাক সেৱা আৰাধনা কৰিছিল। তেওঁলোকে ঈশ্বৰ জিহুৱা আৰু ইতৰ দেৱতাবিলাককো সেৱা আৰাধনা কৰিছিল। সেইবাবে ঈশ্বৰ জিহুৱাই আটাই ইজৰাইল বংশক কৈছিল, তোমালোকৰ প্ৰতিজনৰ আচাৰ ব্যৱহাৰ অনুসাৰে মই তোমালোকৰ বিচাৰ কৰিম। তোমালোক ওলোটা আৰু তোমালোকৰ সকলো অধৰ্মৰ পৰা ঘূৰা, তাতে অপৰাধ তোমালোকৰ সৰ্বনাশৰ কাৰণ নহ'ব। যিহিস্কেল 18:30। ঈশ্বৰে তেওঁলোকক কৈছিল, তোমালোকৰ মাজৰ পৰা ইতৰ দেৱতাবোৰক দূৰ কৰা আৰু তোমালোকৰ নিজৰ নিজৰ নিমিত্তে এক নতুন হৃদয় আৰু এক নতুন আত্মা কৰা। ঈশ্বৰে ইজৰাইল বংশক কৈছিল, যদি তোমালোকে দেৱতাবোৰৰ পিছৰ পৰা নুঘূৰা তেন্তে নিশ্চয় মৰিবা। প্ৰভু যীহুৱাই কোনো লোক মৰিলে তাৰ মৃত্যুত সন্তোষ নাপায়। তেওঁলোকে ঘূৰি মন পালতাই প্ৰভুৰ ওচৰলৈ আহিলেহে সন্তোষ পায়। প্ৰভুৱে আপোনাকো ইজৰাইল বংশৰ লোকসকলক কোৱাৰ দৰে আচাৰ ব্যৱহাৰ আৰু কাৰ্যক শুধৰাবৰ বাবে কৈছে, আপোনালোকেও দেৱতাবোৰক দূৰ কৰক আৰু দেৱতাবিলাকৰ পাছত চলাৰ পৰা ঘূৰক। প্ৰভুৱে কৈছে, তোমালোকে দেৱতাবিলাকৰ মাজৰ পৰা ওলাই আহি পৃথক হোৱা আৰু কোনো অহুচিকে নুচুবা। দেৱতাবিলাকৰ মাজৰ পৰা ওলাই আহিলেহে প্ৰভুৱে আমাক গ্ৰহণ কৰিব আৰু তেওঁ আমাৰ পিতৃ হ'ব আৰু আমি তেওঁৰ পুঁজি হ'ম। ইয়াক সৰ্বশক্তিমান প্ৰভুৱে কৈছে। 2 কৰিন্থিয়া 6:17-18। আপুনি প্ৰাৰ্থনা কৰিছে পোৱা নাই, কাৰণ আপুনি প্ৰভু যীশু আৰু দেৱতাবিলাককো সেৱা পূজা কৰি আছে। প্ৰভুৱে কৈছে, দেৱতাবোৰৰ সৈতে ঈশ্বৰৰ মন্দিৰৰ কি ঐক্য আছে? কিয়নো আমি জীৱনময় ঈশ্বৰৰ মন্দিৰ। 2 কৰিন্থিয়া 6:16। কিয়নো প্ৰভু যীহুৱা মহান আৰু অতিশয় প্ৰশংসনীয়, তেওঁ আটাই দেৱতাতকৈ ভয়ানক। কিয়নো জাতিবিলাকৰ আটাই দেৱতা ছা মাথোন, কিন্তু যীহুৱাইহে আকাশমণ্ডল সৃষ্টি কৰিলে। সেই জাতিবিলাকৰ গোষ্ঠীবিলাক তোমালোকে যীহুৱাৰ গৌৰৱ কীৰ্তন কৰা, যীহুৱাৰ গৌৰৱ আৰু মহিমা কীৰ্তন কৰা। গীতমালা 96:4-5-7। এই বাক্য শুনা সকলোকে প্ৰভু যীশুৱে আশীৰ্বাদ কৰক। আমেন।